আৰু ফ্ৰেন্স ইয়াতে ট্ৰেডিচনেল যে অসমৰ ট্ৰেডিচনেল ফুডবোৰ আছে ইয়াতে উপস্থাপন কৰা হৈছে আৰু বাইদৰ পৰা অলপ জানি হেৰি বনাব লাগিছে স্যার বাইদৰ ইয়াত কি কি খাদ্য সম্ভাৰ আনিছে বাইদৰ আপুনি কাৰবি টিৱা বাইদৰ টিৱা সম্প্ৰদায়ৰ যিখিনি ট্ৰেডিচনেল ফুড আছে সেইখিনি ইয়াত উপস্থাপন কৰিছে আৰু বাইদৰ ক'ৰ পৰা আহিছে আপুনি মই মালিগাঁৱৰ পৰা আহিছোঁ মালিগাঁৱৰ পৰা আৰু এইফালে বাইদেউ আপোনাৰটো কি সোণোৱাল কছাৰী বাইদেউৰ সোণোৱাল কছাৰীৰ খাদ্য সম্ভাৰ ইয়াত বহুতো আছে বাইদেউ কি কি আছে আপোনাৰ খাদ্য সম্ভাৰৰ তালিকাত কচু জালুকীয়া নেপাকু চিকেন এইটো মাটি দালি আৰু এইটো কি চব এইবোৰ ট্ৰেডিচনেল আৰু ন আৰু এইফালে বাইদেউৰ মই ৰাভা বাইদেউৰ ৰাভাৰ পৰম্পৰাগত খাদ্য সম্ভাৰ ৰাভাৰ উপস্থাপন কৰিছে বাইদেউ কি কি আছে ক'ব নেকি খাৰেদি বনোৱা এইটো কেকৰা আৰু এফালে বাইদেউ আপোনাৰ তালিকাত কি কি আছে মোৰ হৈছে একদম ট্ৰেডিচনেল আসামিজ মুছলিম কুইজিন হয় কি কি আছে আপোনাৰ ইয়াতে এইটো হৈছে বৰা চাউলৰ খীৰ পানীলাও দি হয় হয় আৰু গুড় হয় এয়া আছে বৰা চাউল কণী দি ভজা হয় হয় আৰু আছে গ্ৰেভি চিকেন ৰোষ্ট হয় আৰু ইপিনে আছে এইটো আমাৰ চিকেন কুৰ্মা বনায় হয় হয় আৰু এইটো ডাক উইথ ককনাট হয় আৰু এইটো কৰাই গুড়া লাগে হয় আপোনালোকলৈ ৰঙালী বিহুৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জনালোঁ শুভেচ্ছা থাকিল আৰু বাইদেউ আপুনি কোনটো কাৰ্বি কাৰ্বি এইফালে বাইদেউ কাৰ্বিৰ ট্ৰেডিচনেল যিবোৰ খাদ্য সামগ্ৰী আছে এইবোৰ উপস্থাপন কৰিছে আৰু বাইদেউ হয় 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 আপং আছে নেকি তাৰমানে থলুৱা পদ্ধতিৰে বনোৱা যিটো হয় সেইটো পাহাৰীয়া সামগ্ৰী এইটো আৰু বাইদেউ এফালে বড়ো এইখিনি বড়ো হয় বড়ো কিন্তু বাইদেউক দেখাত বড়ো যেন লগা নাই হয় হয় অঁ বড়োলৈ বিয়া হৈছে অঁ বাইদেউৰ খাদ্য তালিকাত এইবোৰ দেখিবলৈ পাইছোঁ বাইদেউ কৈ দিব নেকি অলপ অলপ হয় হয় আৰু হয় হয় আৰু এইটো পলু পকা ঠিক আছে কেকৰা শুকান মাছৰ চাটনি আৰু এইফালে এইফালে বাইদেউ আপোনাৰ খাদ্য তালিকাত অসমীয়া ট্ৰেডিচনেল অসমীয়া অসমীয়াৰ খাদ্য তালিকাত কি কি আছে বাইদেউ এফালৰ পৰা কৈ যাওকচোন সংক্ষেপে সংক্ষেপে কৈ যাওঁ এয়া আছে আমাৰ অসমীয়া প্ৰথম দাইল যিটো উলিয়াইছিল মানে অসমীয়া প্ৰথম দালি খেচাৰী দালি হয় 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 বৰা দি টেঙা বনাইছোঁ হয় হয় বগৰী গুৰি টেঙা হাঁহৰ মাংস জহা কোমোৰাৰে আৰু আদা জালা হয় আৰু এইফালে বেঙেনা তিলৰ হয় হয় মাছ পোৰা আৰু এইফালে ঢেঁকীয়া আলু পিটিকা হয় হয় এইটো ঢেঁকীয়া হয় তাৰপিছত এইটো হ'ল
itu ki komida khar aru bhat rongali bihur bahut bahut shubhechha jonalo baido aru phale baido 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 kuntu singpho janajati aru singpho janajati traditional khaddo apunaloke iya dekhibole babu pura mas ase Rongali bihur shubhechha janalo apunalok sokoloke. Thank you. Itu Jyotima hoy masa kala rice wine itu amar north area osomor pore prathom gst tag paise aru itu sweetest rice wine itu khai sale gom paba ekdom mitha mitha Dimasa kala hoy Dimasa kala